Oh, dekhiso. Phuphui ghat iman jatilao lagise. Iman lagi ase. Duta man loi jao. Kono nai ba. Khujile nidien hoye jani? Moti jani? Nai ma. Ekabe bikibele thisu amuk tamuk. Duta man man loi gole ba kene kenu gam pabo hoy na ba. Amoi ni sublinu kene gam pabo. Wo tiyo hu dise dekhiso. Police pa tiyo. Ahi bole giba. E phale tahata bai dekabe. Egal man koise. Ak phale aka gute ekhon hokani. Kono na hotel loi jabe. একদম জীয়ে ছোৱালী অনুৱাই মুঠতে যিটোহে পাক মাৰিছে
আহিলে গে তার মানে ই বুই কে নহয় আগৰ পা সেইকালে পা মুঠতে সবে কৈছে নহয় বেলেগ বিহু নাচিব পাৰে কোনো নাই গোটে লাখ ন শিকাইছে নহয় এতিয়া গোটে মখা গোটে গাঁও খা শিকাইছে আৰু এবাৰ সেই প্ৰতিযোগিতা হাপাছে বোলে প্ৰতিযোগিতা বোলে আমাৰ গাঁৱে বোলে প্ৰথম পুৰস্কাৰ আনিব লাগিব আৰু এই দিব নোৱাৰোঁ বোলে ফেশ্বন প্ৰতিযোগিতাটো আমাৰে পাইছোঁ বোলে এই বিহু প্ৰতিযোগিতাটো আমাৰে হ'ব লাগিব বোলে তাৰ বুই ঠিকছে লাগিছে নহয় অঁ ঠিক বহাগ বিহুটো আহি আছে নহয় ব্ৰইলাৰ অলপ বেছিকৈ আনি খাব লাগিব মুৰ্গী একেবাৰে বিক্ৰী হ'ব নহয় ঠিক আছে লগতে সেই ভাবিছোঁ ক্ৰিকেটৰ খেল এটা খেলাই দিওঁ নেকি ঠিক ভাবিছ পাওঁ পাওঁ আকৌ খেলা বোলে ক্ৰিকেটৰ খেল এটা সেইদিনাখনিতো ককায়ে কৈছে নহয় বোলে হেৰি বোলে পুৰুষ পালাক বোলে ব'লা বোলে মিলি বোলে সেই ক্ৰিকেটৰ খেল এখনকে পাতোঁ মই বোলো ভাবি চাম এতিয়া তাকে ভালেই হ'ব দুইজনে মিলি পেলাই কওঁ নেকি পাৰি কৰি বোলে ভাল ইনকাম হয় আকৌ কৰিব পাৰিলে মিলিজুলি দুইজনে লগ লাগি পিছে বিহু বুলি কাপোৰ চাপোৰ কিবা কিবি ল'ব লাগিছিলে নহয় হেৰি হেৰি অকণি একেবাৰে শাহুৱেকে মুগা কাপোৰ ল'লে হেও একেবাৰে একদম দেখাইছে নহয় আজি মোক মুগা চেটযোৰ মোৰ নাই পায় মোৰ ল'বলৈ আছে মুৰ্গী কণীকেইটা বিকিব পাৰে হ'লে হে পইচা এটা খুজিলে হ'লে একেবাৰে নাই বুলি কৈ দিব মুখতে বিয়া দিনাখনিৰ পৰা আজিলৈকে ভাল কাপোৰ এযোৰ দিয়া নাই মোক বা হেৰি মুগা চেট নালাগে ভাল কটনৰ কাপোৰ এযোৰ দিলে হ'ব বাৰু